নমস্কাৰ প্ৰিয় দৰ্শক স্বাগতম জনাইছো অজান্ত্ৰিকাৰ এপিসোডলৈ মই উদয়ন দ্বাৰা আৰু ভয়েস তালুকদাৰ আছে কেমেৰা পাছফালে অতি শীঘ্ৰে আহি এখন আখৰত বহিবই আৰু আজি আপোনালোকে তেওঁক দেখিব চিন্তা নকৰিব গতিকে আজি এটা নতুন এপৰ বিষয়ে আপোনাক ক'ব বিচাৰিছো এটা অনলাইন পৰ্টেল সেইটো কৈ দিয়া লগে লগে কিন্তু স্কিপ নকৰিব শুনক কেতিয়াও ৰিকুৱেষ্ট নকৰো এবাৰ ফাৰ্ষ্ট টাইম আপোনাক ৰিকুৱেষ্ট কৰিব গৈ আছো এইটো এটা অনলাইন এডুকেশ্যন পৰ্টেলৰ বিষয়ে আপোনাক ক'ব বিচাৰিম এডুকেশ্যন কোৱাৰ লগে লগে চাগে হয়তো বহুতে কাণ দি শুনিব কাৰণ কেলে আপোনালোকে যদি ফিউচাৰৰ কাৰণে ভাবি আছে ক'ৰবাত পঢ়া শুনা কি কৰিব কি নকৰে তেতিয়াহ'লে আপোনালোকৰ কাৰণে আজি এই ভিডিঅ'টো স্কিপ নকৰাকৈ চাওক দেখিছে এটা ধুনীয়া টি চাৰ্ট পিন্ধি আহিছোঁ য'ত লিখা আছে BESST এয়া হৈছে ব্ৰহ্মপুত্ৰ এক্সাম ছাকচেছ ছাপোৰ্ট টীম অৰ্থাৎ চমুকৈ যদি কয় বেষ্ট এয়া হৈছে এটা অনলাইন এডুকেশ্যনেল পৰ্টেল বেষ্ট অনলাইন যিটো এডুকেশ্যন পৰ্টেল হয় ইয়াত বহুতো ৰিচাৰ্চাৰ্ছ এক্সপাৰ্টছে মিলি পৰীক্ষাত উত্তীৰ্ণ হ'বৰ কাৰণে মানে পৰীক্ষা কেনেকৈ দিব পৰীক্ষাৰ যিটো ছিষ্টেমেটিক ৱে তেওঁলোকে তৈয়াৰ কৰি উলিয়াইছে সেইটো আপোনাৰ কাৰণে বহুত লাভদায়ক হ'ব ইয়াত আপোনালোকে CUET আণ্ডাৰ গ্ৰেজুৱেট জেনেৰেল এপ্টিটিউড টেষ্ট আৰু অনলাইন ক্লাছেছ আদি বিভিন্ন কোৰ্চৰ ব্যৱস্থাও দিছে আৰু আটাইতকৈ ভাল লগা কথাটো হৈছে মই পঢ়ি শুনাব বিচাৰিছোঁ যে ইয়াত চেম্পল পেপাৰ্ছ প্ৰেক্টিছ পেপাৰ্ছ আৰু মক পেপাৰ্ছ উপলব্ধ ফ্ৰী চেম্পল পেপাৰ্ছ প্ৰেক্টিছ কৰিব পাৰিব আপোনালোকে তাকো বিনামূলীয়াকৈ তলত এটা লিংক দিয়া আছে সেইটোত আপোনালোকে লিংকটো ক্লিক কৰিলে হ'ল www.best.in গৈ লগতে ইয়াত CUET আণ্ডাৰ গ্ৰেজুৱেটৰ এক নম্বৰৰ যদি পইণ্ট আকৌ NTA দ্বাৰা পৰিচালনা কৰা কম্পিউটাৰ বেছড টেষ্টৰ হুবহু পৰিৱেশ পাব ইয়াত আপোনালোকে দিল্লী বিশ্ববিদ্যালয় বানাৰস হিন্দু বিশ্ববিদ্যালয় অথবা জৱাহৰলাল নেহেৰু বিশ্ববিদ্যালয় আদিৰ দৰে কেন্দ্ৰীয় বিশ্ববিদ্যালয়ত নামভৰ্তিৰ কাৰণে কমন ইউনিভাৰ্চিটি এণ্ট্ৰেন্স টেষ্ট যিটো কয় CUETৰ পৰীক্ষাত অৱতীৰ্ণ হ'ব লাগিব জেনেৰেল এপ্টিটিউড টেষ্ট সকলো কম্পিটিটিভ এক্সামত এই চিলেবাছ বাধ্যতামূলক লগতে এওঁলোকৰ অনলাইন ক্লাছেছ আৰম্ভ হ'ব গৈ আছে 17 এপ্ৰিল 2023 পৰা গতিকে আপোনালোকে যাওক লিংকটো দিছোঁ ক্লিক কৰি অধিক তথ্য তাতে আপোনালোকে পাই যাব আৰু লগতে ইয়াত ইনক্লুড কৰা যিখিনি বিষয় ইয়াত ইনক্লুড কৰা হৈছে সেয়া CUETৰ লগতে বিভিন্ন কম্পিটিটিভ এক্সামছত প্ৰয়োজন হ'বই গতিকে চাওক আজি এটা ভাল মেছেজ আপোনালোকক দিছোঁ যদি আপোনালোকে ফিউচাৰটোৰ কথা ভাবিছে অলপ ভালকৈ পঢ়া শুনা কৰাৰ কথা যদি ভাবিছে তেন্তে ইমান ধুনীয়াকৈ আপোনালোকৰ লিংক দি আছে গৈ চেক কৰক www.best.in ধন্যবাদ